অকলে কবি নীলিম কুমাৰ। তুমি অকলে আহিব পাৰিলাহেঁতেন। তোমাৰ বেগত পইচা আছিল, ছাতি আছিল, কিন্তু যিজনে তোমাক ঘৰলৈ থৈ আহিম বুলি আদ বাটতে নমাই দিলে আৰু নিজে এটা প্ৰশ্ন হৈ গুচি গ'ল, তেওঁক ৰ'বলৈ ক'বৰ বাবে তোমাৰ নাছিল বতাহৰ ওঠ। ৰ'দে মেলানি মাগিছিল, বৰষুণ নোহোৱা সন্ধ্যাটো তুমি ছাতি মেলি লৈছিলা। সন্মুখত আছিল প্ৰশ্নবোধক চিটিবাছবোৰ। ঘৰ ক'ত আছিল পাহৰিছিলা, ছাতিৰ তলত সন্ধ্যাক ডাঠ হ'বলৈ দিছিলা। সেই সৰু পথছোৱাতে কিয় পাহৰি পেলাইছিলা আমাৰ ঘৰখন। তুমি অকলে আহিব পাৰিলাহেঁতেন। তোমাৰ বেগত পইচা আছিল।